Hello guys, welcome back to our ethics classes. আমি পঢ়ি আছিলোঁ পাব্লিক এথিক্সৰ কথা পঢ়ি আছিলোঁ আমি এথিক্স ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন। সেই আমি চেপ্টাৰটো আমি কণ্টিনিউ কৰিম আৰু আজি আমাৰ টপিকটো হৈছে কনচায়েন্স। তো কনচায়েন্সনো কি হয় আৰু আমাৰ পাব্লিক এডমিনিষ্ট্ৰেশ্যনত ইথিকেল ডিচিশ্যন মেকিঙত কনচায়েন্সৰ কেনেকুৱা ধৰণৰ ভূমিকা থাকে সেই বিষয়ে আজি আমি ডিটেইলছত ডিছকাশ্যন কৰিম। ঠিক আছে, কনচায়েন্সৰ কথা কৈছে। Conscience is awareness of moral and ethical aspect of one conduct together with urge to prefer right over wrong. Conscience act within human beings and checks the morality of human action. তো কনচায়েন্সৰ কথা কৈছে বিবেক, অসমীয়াত বিবেক বুলি কয়। কনচায়েন্স হৈছে তোমাৰ যিখিনি কিবা কাম কৰিছা, কিবা থট এটা আহিছে তোমাৰ মনত বা কিবা একশ্যন এটা লৈছা, কিবা ডিচিশ্যন এটা লৈছা, সেইখিনি মৰেল নে ইমৰেল সেইখিনি তোমাৰ ভিতৰৰ পৰা মানে ফিল্টাৰ আহিব, গাট ফিল বুলি আমি যিটো কওঁ। ঠিক আছে, এণ্টিচিডেণ্ট কনচায়েন্স এণ্ড কনচিকুৱেণ্ট কনচায়েন্স। তো কনচায়েন্সৰ দুটা ভাগ কৰি দিছে এতিয়া, এটা হ'ল এণ্টিচিডেণ্ট কনচায়েন্স আৰু এটা হ'ল কনচিকুৱেণ্ট কনচায়েন্স। সেইটো আনো কি সেই বিষয়ে আমি অলপ চাওঁ। এণ্টিচিডেণ্ট কনচায়েন্স ইজ ডেট which act as a guide to future action, prompting to do them or avoid them. মানে ফিউচাৰ একশ্যনক লৈ পেলাই তোমাৰ এটা গাইড আহিব, ভিতৰৰ পৰা আহিব, তোমাৰ এইটো গাট ফিলিং এটা আহিব যে সেইটো কৰিবা নে নকৰিবা, এভইড কৰিবা। এক্সাম্পল এটা দিছে, এক্সাম্পল দি পেলাই আমি ভালকৈ বুজিব পাৰিম দেই। কাৰণ ইথিক্সৰ মই আগৰ পৰাই কৈছোঁ, ইথিক্সৰ মানে হ'ল এক্সাম্পল। ইথিক্সৰ মানে হ'ল এক্সাম্পলছ। এক্সাম্পল দিয়া তেতিয়াহে তোমাৰ সেই কনচেপ্টটো ভালকৈ বুজি পোৱাত সহায় হয়, নিজে বুজিবলৈও সহায় হয় আৰু এক্সামবিলাক বুজাবলৈ সহায় হয়। আই হোপ তোমালোকে এবাৰ মেইনছত ইথিক্সৰ এক্সাম্পলবিলাক ভৰাই দি থৈ আহিছে, কাৰণ উইদাউট এক্সাম্পল ইথিক্স বুজিবলৈ টান, ফুটি নুঠে কথাটো। তো এটা এক্সাম্পলটো দিছে এণ্টিচিডেণ্ট কনচায়েন্সৰ। তাত কৈছে এ পাৰ্চন ষ্টপছ এট এ ৰেড ছিগনেল বিকজ অফ প্ৰস্পেক্টিভ ৰিমৰ্ছ। এতিয়া তুমি ট্ৰেফিক ল'বিলাক থাকে ন, তাত তুমি ট্ৰেফিকত তুমি যেতিয়া ট্ৰেফিক লাইটটো যেতিয়া ৰেড হৈ যায়, ৰেড ছিগনেল দিয়ে, তাতো তুমি ৰখি দিয়া। কাৰণ তুমি জানা, তুমি যদি সেই ৰেড ছিগনেলটো ব্ৰেক কৰা, তাৰ ৰখি নিদিয়া, তেনেহ'লে তোমাৰ কি হ'ব, চালান কটা যাব, হয়নে নহয়? তেনেকৈ মেছেজ এটা আহিব যে আপুনি ট্ৰেফিক ছিগনেলটো ব্ৰেক কৰিলে 5,000 টকা ফাইন, হয়নে নহয়? গতিকে তুমি ফিউচাৰ তুমি জানা যে মই যদি এই কামটো কৰোঁ ফিউচাৰত মোৰ কাৰণে প্ৰব্লেম হ'ব পাৰে, গতিকে মই সেই কামটো নকৰোঁ। সেইটো হৈছে এণ্টিচিডেণ্ট কনচায়েন্স। ইন ইথিক্স and antecedent conscience which is a guide to our future actions is more important. তো আমি ইন ফিউচাৰ সেই একশ্যনটো ল'ম নে নাই সেইটো ক্ষেত্ৰত যোনে গাইড দিব, সেইটো হৈছে এণ্টিচিডেণ্ট কনচায়েন্স। এতিয়া হ'ব কনচিকুৱেণ্ট কনচায়েন্স। কনচিকুৱেণ্ট বুলি কওঁতে বুজিয়ে পাইছোঁ, তাৰ ফলাফলৰ ওপৰত ডিপেণ্ড কৰিব। কনচিকুৱেণ্ট কনচায়েন্স ইজ ডেট which is acting as a judge of our past actions and act as a source of our self-approval or remorse of the past action. এতিয়া আমি ফিউচাৰ একশ্যনবোৰ কথা নাভাবোঁ, পাষ্ট একশ্যনৰ কথা ভাবিম, যিটো তুমি অলপতে কৰি আছা বা আগতে কৰিছিলা। সেই কামটো তুমি কৰাটো কৰি দিলা, সেই সময়ত তোমাৰ সেইটো ভাৱ নাহিব পাৰে যে এইটো কাম বেয়া নে ভালেই। ঠিক আছে, সেই সময়ত তুমি ভালেই সেই কামটো কৰি দিলা, কিন্তু পিছত ৰিয়েলাইজ কৰা, মই কি কৰি দিলোঁ এইটো, তেনেকুৱা গিল্ট হয়। পিছতকৈ ৰিয়েলাইজ হয় যে মইতো বৰ এটা ভাল একশ্যন নল'লোঁ, বৰ এটা ভাল ডিচিশ্যন নল'লোঁ, বৰ এটা ভাল কাম নকৰিলোঁ। পিছত গিল্ট হয়নে নহয় বাৰু? আমি সকলোৱে তেনেকৈ পাই আহিছোঁ, বহুত কাম কৰি আহিছোঁ। কেতিয়াবা আমি অজানিতে কৰি পাওঁ, কেতিয়াবা জানি বুজি কৰি পাওঁ, হয়নে নহয়? তো সেইটোৱে কৈছে যে কনচিকুৱেণ্ট কনচায়েন্সটো আমাৰ যিটো পাষ্ট একশ্যনটো আছে সেইটোৰ ওপৰত জাজমেণ্ট কৰে। মানে যেতিয়া আমি নিজকে পাগলি থাকোঁ, সেই কামটো মই কিয় কৰিলোঁ, কি হ'ল, ভুল কাম এটা কৰিলোঁ, ৰিয়েলাইজ কৰিছোঁ আমি, ৰাইট, গিল্ট ফিল কৰিছোঁ। তো সেইটো হৈছে কনচিকুৱেণ্ট কনচায়েন্স। তো নেক্সট বাৰ তোমাৰ সেই কামটো আহিলে তুমি সেইটো কাম নকৰা, কাৰণ এবাৰ তুমি সেই কামটো কৰি গম পাই গৈছা যে সেইটো কাম কৰি তুমি বেয়া কাম কৰিলা, তোমাৰ গিল্ট ফিল হ'ল। তো নেক্সট সেই কামটোকে পুনৰবাৰ তুমি নকৰা, সেই ভুলটোকে পুনৰবাৰ তুমি নকৰা। ঠিক আছে, ইয়াতে মনত পৰিলে ভগৱান শ্ৰীকৃষ্ণক এবাৰ সুধিছিলে যে আপোনাক ভগৱান বুলি কিয় গণ্য কৰে, আপোনাৰ আৰু বেলেগ মানুহৰ মাজত পাৰ্থক্যনো কি? ভগৱান শ্ৰীকৃষ্ণ একো বেলেগ একো পাৰ্থক্য নাই, মই মানুহে হয়, মানুহৰপৰাই জন্ম লৈছোঁ। সামান্য পাৰ্থক্য এইটো যে মানুহে এটা ভুলকে বাৰে বাৰে কৰি থাকে,
ময়ো ভুল কৰোঁ, শ্ৰীকৃষ্ণ কৈছে দেই, ময়ো ভুল কৰোঁ, কিন্তু মই যিটো ভুল কৰোঁ সেই ভুলটোকে মই পুনৰবাৰ নকৰোঁ, মানে এটা ভুলকে মই বাৰে বাৰে নকৰোঁ। কিন্তু মানুহবোৰে নিজৰ ভুলৰ পৰা নিশিকে আৰু এটা ভুলকে বাৰে বাৰে কৰে। ঠিক আছে। নেক্সট টপিক, কনচায়েন্স এজ এ চ'ৰ্চ অফ ইথিকেল গাইডেন্স। কনচিকুৱেণ্ট কনচায়েন্সৰ এক্সাম্পল থাকিলে নহয়। কনচিকুৱেণ্ট কনচায়েন্সৰ এক্সাম্পল হৈছে পাৰ্চন জাম্পছ দ্য ৰেড ছিগনেল দেন হি ফিলছ গিল্টি। সেইটোৱে, কামটো কৰি হোৱাৰ পিছত তুমি যদি গিল্টি ফিল কৰিবা, কি কাম কৰি দিলোঁ এইটো, সেইটো হৈছে কনচিকুৱেণ্ট কনচায়েন্স। আৰু কামটো কৰাৰ আগতে তুমি ভাবিছা যে কামটো কৰিলে মোৰ ভুল হ'ব, কিবা এটা মোৰ বেলেগৰ প্ৰব্লেম হ'ব আৰু মোৰো প্ৰব্লেম হ'ব পাৰে, সেইটো হৈছে এণ্টিচিডেণ্ট কনচায়েন্স। আগতীয়াকৈ তুমি বেয়া ফলাফলটোৰ কথা ভাবি পেলাই সেই কামটো তুমি কৰা নাই, বা ভাল ফলাফলটোৰ কথা ভাবি তুমি কামটো কৰিছা। আৰু কনচিকুৱেণ্ট কনচায়েন্সত কি হ'ল, আগতে কৰি যোৱা কাম, পাষ্ট একশ্যন এটাৰ ওপৰত তুমি সেইটো জাষ্ট কৰিছা। ঠিক আছে। তেতিয়া তুমি দেখিলা যে এই একশ্যনটো বৰ এটা ভাল নহ'ল, মোৰো প্ৰব্লেম হ'ল, বেলেগৰো প্ৰব্লেম হ'ল, তো সেই একশ্যনটো মই পুনৰবাৰ নকৰোঁ। ঠিক আছে। এতিয়া বিবেকনো কেনেকৈ আমাৰ ইথিকেল গাইডেন্সত সহায় কৰে সেইটো চাওঁ। কনচায়েন্স ইজ লিংকড উইথ মৰেলিটি এণ্ড কামছ ইন টু পিকচাৰ ৱেন ডিলিং উইথ প্ৰেক্টিকেল চিটুৱেশ্যন। তো বিবেকটো আমাৰ ডাইৰেক্ট মৰেলিটিৰ লগত জড়িত হৈ আছে বুলি কৈছে। আৰু প্ৰেক্টিকেল চিটুৱেশ্যনবিলাকত তোমাৰ কনচায়েন্সে তোমাক ক'ব কি কৰিব লাগে, কি কৰিব নালাগে। কেতিয়াবা এনেকুৱা চিটুৱেশ্যন আহি যায় য'ত আমি ভাল বেয়া একদম ভাবিবলৈ সময় নাই। ঠিক আছে। এতিয়া কিছুমান চিটুৱেশ্যনক লৈ পেলাই আমাৰ কিছুমান মৰেল প্ৰিন্সিপাল দি আছে, ইথিকেল প্ৰিন্সিপাল দি আছে, সেইবোৰ আমি পঢ়িছোঁ আৰু চিটুৱেশ্যনত আমি এপ্লাই কৰিম বুলি ৰখি আছোঁ। কেতিয়াবা এনেকুৱা চিটুৱেশ্যন আহি গৈছে, যেনেকৈ গাড়ী আগত ঘপককৈ গৰু পোৱালি এটা আহি গ'লে, ছাগলী পোৱালি এটা আহি গ'লে, তুমি ঘপককৈ ব্ৰেক মাৰিব লাগেনে? এণ্টি লক ব্ৰেকিং ছিষ্টেম মাৰিব লাগেনে? তেতিয়া তুমি ঘপককৈ ৰখিবৰ কাৰণে ফ্ৰণ্ট ব্ৰেকো মাৰিব লাগে, বেক ব্ৰেকো মাৰিব লাগে, একেলগে মাৰিব লগা হয়, যাতে তুমি তৎক্ষণাত ৰখি দিয়া, গৰু পোৱালিটো বাচি যায়, তুমি এক্সিডেণ্ট নহয়, তোমাৰো বাচি যোৱা। তো সেইটো সময়ত তেনেকুৱা ধৰণৰ কিছুমান চিটুৱেশ্যন আহে য'ত তোমাৰ ইনষ্টিংক্টবিলাক এক্টিভেট হৈ যায়, মানে ইনষ্টিংক্টবিলাক। ঠিক আছে। তো সেইবিলাক মষ্ট অফ দি একশ্যন সেই সময়ত আমাৰ কনচায়েন্সে লয়, আনকনচিয়াছ মাইণ্ডটোৱে লয় মানে। তো আমাৰ যিটো কনচায়েন্স আছে, বিবেক আছে, সেই বিবেকটো মেইন চ'ৰ্চ হয় ইথিকেল গাইডেন্সৰ ক্ষেত্ৰত ইন কেছ অফ ইমাৰ্জেঞ্চি। আৰু যদি ইমাৰ্জেঞ্চি হোৱা নাই, তুমি আৰামছে শান্তিয়ে কিবা এটা ডিচিশ্যন ল'ব পাৰিছা, তেতিয়া মৰেল প্ৰিন্সিপাল, ইথিকেল প্ৰিন্সিপালবিলাক আহিব। কিন্তু ইমাৰ্জেঞ্চি চিটুৱেশ্যনত তোমাৰ মৰেল প্ৰিন্সিপাল কি আছে তুমি পাহৰি যাবা, মনত নপৰিব, ইথিকেল প্ৰিন্সিপাল কি আছে মনত নপৰিব, তেতিয়া তোমাৰ সেই কনচায়েন্সে তোমাৰ ৰাস্তা দেখুৱাব। ইট এক্ট এজ এ চ'ৰ্চ অফ ইথিকেল গাইডেন্স ইন দ্য ফ'ল'য়িং মেনাৰ, ৰিজলভিং ইথিকেল ডাইলেমা। ইথিকেল ডাইলেমাবোৰ সহায় কৰাত তোমাৰ কনচায়েন্সে সহায় কৰিব। কনচায়েন্স হেল্পছ ইন টেকিং কাৰেক্ট ডিচিশ্যন বেছড অন আৱাৰ ইথিকেল এণ্ড মৰেল প্ৰিন্সিপালছ এণ্ড ডাজ হেল্প ইন ৰিজলভিং ইথিকেল ডাইলেমাছ। তো আমাৰ ইথিকেল ডাইলেমাবিলাক সমাধান কৰাত সহায় কৰিব আমাৰ কনচায়েন্সে। এভইডিং কনফ্লিক্ট অফ ইণ্টাৰেষ্ট, কনচায়েন্স ৰিমাইণ্ডছ of one's inherent moral values and help us avoid conflict of interest. Conflict of interest কথা আমি পাষ্ট ক্লাছত পঢ়ি আহিছোঁ, আমি প্ৰিভিয়াছ ক্লাছত। ঠিক আছে। এতিয়া অফিচাৰ হ'লা, তোমাৰ ডিছক্ৰিপশ্যনেৰী পাৱাৰ আছে, তুমি এতিয়া পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে কাম কৰিব লাগে, কিন্তু তুমি কি কৰিছা, নিজৰ পাৰ্চনেল গেইনৰ কাৰণে পকেট গৰম কৰি আছা। কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আহি গৈছে, ছেল্ফ ইণ্টাৰেষ্টৰ কথা চাবা নে পাব্লিক ইণ্টাৰেষ্টৰ কথা চাবা। তো এনেকুৱা ধৰণৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট চিটুৱেশ্যনত বিবেকে তোমাক কি কৰিব, তোমাৰ যিখিনি মৰেল ভেলু আছে সেইখিনি মনত পেলাই দিব তোমাক, যে বাবা তই সৰু পৰা এইটো কথা বেয়া বুলি শিকি আহিছ নহয়, গতিকে তই এইটো কাম নকৰিবি এতিয়া। এক্সাম্পল, এ পাৰ্চন ন'ন ফৰ প্ৰফেশ্যনেলিজম উড প্ৰিফাৰ প্ৰফেশ্যনেল ভেলুজ ৱেন ফেচড উইথ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট vis-a-vis উইথ হিজ অৰ হাৰ ৰিলেটিভছ। সেইটোৱে, এতিয়া তুমি DC হয়, তোমাৰ খুলখালি কণ্ট্ৰেক্টৰ, তো ৰাস্তাটো বনাব লাগে, বনোৱাৰ ক্ষেত্ৰত তুমি এতিয়া বহুত ভাল ভাল কণ্ট্ৰেক্টৰ আহিছে, তেওঁলোকৰ কামবোৰ বহুত ভাল আগতীয়াকৈ। তোমাৰ এতিয়া খুলখালি কণ্ট্ৰেক্টৰ হয়, কিন্তু নতুনকৈ আৰম্ভ কৰিছে, বৰ এটা এক্সপিৰিয়েঞ্চ নহয়, তেতিয়া তুমি অভিয়াছলি ইমান ভাল ৰাস্তা এটা বনাবৰ কাৰণে সেই এক্সপিৰিয়েঞ্চ মানুহবিলাকক গুৰুত্ব দিব লাগিব, নাগেই তোমাৰ খুলখালি। তাতে তোমাৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আহি যাব। এতিয়া তোমাৰ
ৱাইফে কৈ থাকিব কি হ'ল মোৰ ভাইটি কি নোৱাৰে বুলি ভাবিছে নেকি কোনো কামৰ মানুহ নহয় বুলি ভাবিছে নেকি তাক কিয় কামটো দিব নোৱাৰিলে তাৰতো ঘৰ এখন আছে সিওতো চলিব লাগিব আপুনি নিজেই এইকণ কামো কৰি দিব নোৱাৰে ভিনদেউটো হৈ এইকণ কামো কৰি দিব নোৱাৰে নেকি তো তেতিয়া তুমি এতিয়া কাৰ কথা শুনিবা পাব্লিক ইণ্টাৰেষ্টৰ কথা শুনিবা নে পাৰ্চনেল গেইনৰ কথা ভাবিবা তো এনেকুৱা ধৰণৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্টত তোমাৰ কি হ'ব সেই বিবেকে তোমাক সহায় কৰিব Guilt consciousness. An individual who might have done something wrong feels pain or guilt emanating from his or her conscience. Example, Ashoka remorse after Kalinga war and afterward following Dharma policy to promote peace and harmony. তো অশোকা গোটেই দেশ দুনিয়া জয় কৰিম বুলি ভাবিছিলে কিন্তু কলিংগ ৱাৰৰ পিছত তেখেতৰ উপলব্ধি হ'ল যে মই কি কৰিলোঁ যুদ্ধ দেশ জয় কৰাৰ নামত ইমানবোৰ যুদ্ধ কৰিলোঁ সেই যুদ্ধত ইমানবোৰ মহিলা বিধৱা হৈ গ'ল তেওঁলোকৰ গিৰিয়েকক মই মাৰিলোঁ সিহঁতৰ পৰিয়াল কোনে চাব ল'ৰা ছোৱালী মই অনাথ কৰি পেলালোঁ এইবোৰ ভাবি তেওঁ কি হ'ল ইমানবোৰ ব্লাড ছেড হ'ল এইবোৰ তেওঁ উপলব্ধি হ'ল গিল্ট ফিল কৰিলে ৰাইট তাৰপিছত তেওঁ কি কৰিলে সেই কলিংগ যুদ্ধৰ পিছত তেওঁ হিংসা পথ বাতিলে আৰু তেওঁ ধম্মা পলিচি ফ'ল' কৰিলে মংক টাইপ হৈ গ'ল আৰু প্ৰমোট কৰিলে পিচ এণ্ড হাৰমনি তো কিবা এটা কাম কৰাৰ পিছত তোমাৰ মানে গিল্ট ফিল হয় তাৰপিছত তুমি সেই কামটো বাদ দিয়া আৰু ভাল ৰাস্তালৈ গুচি যোৱা সেইটো এজন আমাৰ কনচিকুৱেণ্ট কনচাইন্স নহয় ৰিপালচিভ বিহেভিয়াৰ এগেইনষ্ট আনএথিকেল এক্ট কিবা আনএথিকেল এক্ট এটা হৈ থকা দেখিছা তেতিয়া তুমি সেইটো হৈ থকাটো কণ্টিনিউ হৈ থকাটো বিচাৰিবা নে তাতো বাধা দিবা নিশ্চয়কৈ তুমি বাধা দিবা তোমাৰ যদি কাৰেজ আছে আৰু মৰেল প্ৰিন্সিপালবোৰ বহুত ষ্ট্ৰং আছে আৰু তুমি জানা সেইটো এটা আনএথিকেল এক্ট হয় তেনে তুমি সেইটো কণ্টিনিউ হৈ থাকিবলৈ দিব নোৱাৰা তুমি তাৰ এগেইনষ্টত মাত মাতিব লাগিব তাৰ কাৰণে তোমাৰ মৰেল প্ৰিন্সিপাল ষ্ট্ৰং হ'ব লাগিব ইণ্টিগ্ৰিটি থাকিব লাগিব আৰু কাৰেজ থাকিব লাগিব বহুত মানুহে কি হয় জানে সেইটো বেয়া কাম হৈ আছে আনএথিকেল কাম হৈ আছে কিন্তু তেওঁলোকৰ কাৰেজৰ অভাৱ সাহসৰ অভাৱ সেইকাৰণে তাৰ এগেইনষ্টত মাত নামাতে তাৰ ফলত সেই কামটো চলি থাকে কণ্টিনিউ হৈ থাকে আৰু বেলেগেও সেই কামটো কৰিবলৈ লয় আৰু সেইদৰে সমাজখন মানে কি হয় বিকৃত ৰূপ ল'বলৈ ধৰে গতিকে সমাজখন যেতিয়া আমি ভালকৈ ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰি ৰাখিব পাৰোঁ আৰু এজন সভ্য সমাজ বনাই ৰাখিব পাৰোঁ এই ধৰণৰ আনএথিকেল এক্টবোৰ এগেইনষ্টত আমি মাত মাতিব লাগিব ইমানখিনি সৎ সাহস আমি দেখুৱাব লাগিব মহাত্মা গান্ধীয়ে সেই টাইমত ব্ৰিটিছৰ এগেইনষ্টত কিমান শক্তিশালী ব্ৰিটিছৰ এগেইনষ্টত মাত মাতিছিলে কোন ধৰণৰ ভাইলেঞ্চ নোহোৱাকৈ নন ভাইলেঞ্চ প্ৰটেষ্ট কৰিছিলে ৰাইট ডায়লগ প্ৰমোট কৰিবলৈ চেষ্টা কৰিছিলে আৰু আজিকালি দিনত আমি মানুহবোৰে পইচা নিদিয়াকৈ এনেকুৱা দেখিছোঁ পইচা নিদিয়াকৈ প্ৰধানমন্ত্ৰী আৱাস যোজনা আণ্ডাৰত ঘৰ এটা নাপায় পইচা নিদিয়াকৈ ৰেচন কাৰ্ডখন উলিয়াই নিদিয়ে পইচা নিদিয়াকৈ আধাৰ কাৰ্ডখন উলিয়াই নিদিয়ে পইচা নিদিলে নিজৰ ভাগৰ মাটিখিনি প্ৰতি সম্পত্তিখিনি নামজাৰি কৰিব নোৱাৰি চবতে পইচা কাৰাপশ্যন ৰাইট তো আমি সেইটো ছিষ্টেমৰ এগেইনষ্টত মাত মাতিছোঁনে নাই মাতা তো আমাৰ সেইটোৱে আমাৰ এটা নিগেটিভ দিশ এটা গতিকে আমি মহাত্মা গান্ধীৰ পৰা শিকিব লাগিব কোনো ধৰণৰ ভাইলেঞ্চ নোহোৱাকৈ নন ভাইলেঞ্চ ৱে আমি সেই ইনজাষ্টিছবোৰৰ এগেইনষ্টত আনএথিকেল প্ৰেক্টিছবোৰৰ এগেইনষ্টত মাত মাতিব লাগিব ইমানখিনি সৎ সাহস আমি ৰাখিব লাগিব A person might show lower motivation and involvement in a situation in which his or her conscience and which is against his or her conscience. Thus, she or he will be inclined to take ethically correct path. সেইটোৱে তোমাৰ যদি এতিয়া কনচাইন্সে কয় বিবেকে কয় যে এই কামটো বেয়া হৈছে তো তুমি সেই কামটো কেতিয়াও কৰিবলৈ আগবাঢ়ি নাযাবা আৰু যোনে যোনে কৰি আছে সিহঁতক উল্টাকৈ বাধা দিবহে যাবা গতিকে এটা ষ্ট্ৰং কনচাইন্স ষ্ট্ৰং মৰেল কনচাইন্স থকাটো খুবেই জৰুৰী এক্সাম্পল এ পুলিচ অফিচাৰ মাইট লেক মটিভেশ্যন টু ডু লাঠি চাৰ্জ অন এ পিচফুল প্ৰটেষ্ট ইফ ডেট ইজ এগেইনষ্ট অৰ হাৰ কনচাইন্স এতিয়া তোমাৰ ওপৰৰ পৰা অৰ্ডাৰ আহি গৈছে যে প্ৰটেষ্ট কৰি আছে শান্তকৈ প্ৰটেষ্ট কৰি আছে ৰাস্তাত বহি পেলাই প্লে কাৰ্ড লৈ পেলাই প্ৰটেষ্ট কৰি আছে তোমাৰ ওপৰৰ পৰা অৰ্ডাৰ আহিছে যে এই মিনিষ্টাৰ আহি আছে ৰাস্তাটো খালী কৰ তাৰপিছত তুমি ক'বা এই নাই ইহঁতে শান্তিকৈ প্ৰটেষ্ট কৰি আছে মই গৈ পেলাই এবাৰ কৈ চাওঁচোন তুমি গৈ পেলাই কৈ চালা কিন্তু প্ৰটেষ্ট কৰা মানুহখিনিয়ে কৈছে নাই আমাৰ দাবী মানি নোলোৱালৈকে আমি ইয়াৰ পৰা আঁতৰি নাযাওঁ
যে তুমি ক'লা চিনিয়ৰটোক নাই ছাৰ মই ক'লোঁ কিন্তু আঁতৰি নাযাওঁ বুলি কৈছে তেতিয়া চিনিয়ৰে ক'ব গৌ পিটন দে লাঠি চাৰ্জ কৰ তথাপি সিহঁতক অঁতৰা যেনেকৈ হ'লেও অঁতৰা তেতিয়া তোমাৰ যদি কনচায়েন্স বিবেক সঁচাকৈ আছে জামিৰটো যদি জাগি আছে তেনেহ'লে তুমি সেই পিছফুলি প্ৰটেষ্ট কৰা মানুহখিনিৰ ওপৰত লাঠি চাৰ্জ নকৰিবা বেলেগ উপায় ওলোৱা সেইটো ৰাস্তাতে আহিব মানে বেলেগ এটা ৰাস্তা অল্টাৰনেট পাথ এটা তোমাৰ চিনিয়ৰক দেখাই দিয়া যে ছাৰ এওঁলোকে পিছফুলি প্ৰটেষ্ট কৰি আছে আৰু মই এনেকুৱা ওপৰত লাঠি চাৰ্জ কৰিব নোৱাৰোঁ আপোনালোকে এইটো ৰাস্তাতে আহিব নোৱাৰিব কিন্তু অল্টাৰনেট পাথ এটা আছে আপুনি সেইটো ফ'ল' কৰি নিজৰ গন্তব্য স্থানলৈকে যাব পাৰিব ঠিক আছে তো প্ৰব্লেমৰ ছল্ভো কৰিব লাগিব আৰু কনফ্লিক্ট অফ ইণ্টাৰেষ্টৰ পৰা আঁতৰি থাকিব লাগিব এটা ভাল ডিচিশ্যন ল'ব লাগিব যিটো তুমি এথিকেল বুলি ভাবা তাৰ পক্ষে থিয় দিব লাগিব আৰু যিটো আনএথিকেল বুলি ভাবা তাৰ এগেইনষ্টত নিজৰ ভইচটো ৰেইজ কৰিব লাগিব সেইটো হৈছে এজন ভাল পাব্লিক ছাৰ্ভেণ্টৰ গুণ এপ্লিকেশ্যন অফ কনচায়েন্স এট ডিফাৰেণ্ট লেভেলছ এতিয়া বেলেগ বেলেগ লেভেলত কনচায়েন্সৰ ক'ত এপ্লাই হয় কি হয় আমি সেই বিষয়ে চাওঁ পলিটিকেল লেভেল কনচায়েন্স অপাৰেটছ বাই কম্পেটিং কৰাপশ্যন এণ্ড নেপটিজম prioritizing constitutional principles and emphasizing societal welfare তো কনচায়েন্সে তোমাৰ কি হয় কৰাপশ্যন আৰু নেপটিজম সেইবোৰ কম্পেট কৰিব নিশ্চয় কনষ্টিটিউশ্যন প্ৰিন্সিপালবিলাকক প্ৰায়ৰিটাইজ কৰিব সেইবোৰ মানি চলিবৰ কাৰণে নিজেও মানি চলিব আৰু বেলেগকো মানি চলিবলৈ উদগনি যোগাব ছ'চাইটিৰ ভাল কৰিবৰ কাৰণে চাব এডমিনিষ্ট্ৰেটিভ লেভেল কনচায়েন্স গাইডছ অফিচিয়েল ইন বেলেঞ্চিং অবিডিয়েন্স টু ছুপিৰিয়ৰ্ছ with the pursuit of justice and integrity. It emphasizes serving the nation and upholding high standard of honesty. বিবেকে তোমাক কি কৰিব অফিচিয়েলবিলাকক আমাৰ পাব্লিক অফিচিয়েল পাব্লিক ছাৰ্ভেণ্টবিলাকক তেওঁলোকে যাতে সমাজত জাষ্টিছ প্ৰমোট কৰিব পাৰে ঠিক আছে এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰতে থাকিব ন গতিকে তেওঁলোকে সকলোকে কিবা এটা স্কিম আহিছে তাৰ আণ্ডাৰত যিখিনি যোগ্য বেনিফিচিয়াৰী আছে এলিজিবল বেনিফিচিয়াৰী আছে সেই সকলোৱেখিনি যাতে সেই স্কিমটোৰ আণ্ডাৰত সুবিধাখিনি পায় সেইখিনি ব্যৱস্থা তুমি ল'ব লাগিব তেতিয়াহে তেওঁলোকে জাষ্টিছ পাব কোনোবাই যদি তেওঁলোকে একচুৱেলি ৰিয়েল বেনিফিচিয়াৰী হয় কিন্তু তেওঁলোকে সেই সুবিধাখিনি পোৱা নাই তো সিহঁতৰ লগত ইনজাষ্টিছ হৈ আছে তো তোমাৰ কনচায়েন্সে তোমাক ক'ব লাগিব যে বেটা সিহঁতৰ লগত ইনজাষ্টিছ হৈ আছে তেওঁলোকে নিজৰ ভাগৰ বস্তুখিনি পোৱা নাই তুমি দিব লাগিব সেইখিনি বুজি পাবৰ কাৰণে কনচায়েন্সটো লাগিব বিবেকটো লাগিব It emphasizes serving the nation and upholding high standard of honesty. Citizen level, conscience operate by promoting civic engagement and environmental stewardship. It encourages opposition to anti-democratic ideologies and participation in democratic processes. তো ক'বা যে এণ্টি ডেম'ক্ৰেটিক আইডিঅ'লজি আছে তাৰ এগেইনষ্টত তুমি মাত মাতিব লাগিব চিটিজেনবিলাকৰ মাজত এৱাৰনেছ আনিব লাগিব তেওঁলোকক ডেম'ক্ৰেটিক যিবোৰ প্ৰচেছ আছে সেইবিলাকত পাৰ্টিচিপেশ্যন কৰিবৰ বাবে কি কৰিব লাগিব উৎসাহ দিব লাগিব এতিয়া যেতিয়া ভোটিং টাইম আহি যায় 2 দিন বন্ধ পায় চৰকাৰী কৰ্মচাৰী বা প্ৰাইভেট কৰ্মচাৰী সেই বন্ধৰ দিনটো তেওঁলোকে ফুৰিবলৈ ওলাই যাব ভোটিং গায়া ভাৰমে ভোটিং দিব নাযায় কোনে লাইন পাতি থাকিব কোনে ভোট দিব গতিকে সেই ধৰণৰ ডেম'ক্ৰেটিক প্ৰচেছবিলাকত যদি এইদৰে পঢ়া শুনা মানুহখিনিয়ে তেওঁলোকে যদি অংশীদাৰ নহয় পাৰ্টিচিপেট নকৰে তেনেহ'লে আমাৰ ডেম'ক্ৰেটিজম অথলে যাব গতিকে সেই চিটিজেনবিলাকক আমি এনকাৰেজ কৰিব লাগিব যে আপোনালোকে আহক ভোট দিয়ক নিজৰ অধিকাৰ সাব্যস্ত কৰক এখন ভাল চৰকাৰ গঠন কৰাত সহায় কৰক তেতিয়াহে দেশৰ সমাজৰ আৰু দেশৰ উন্নতি হ'ব ছ'চাইটিয়েল লেভেল কনচায়েন্স ইনফ্লুৱেঞ্চেছ পাব্লিক ডিছক'ৰ্ছ social norms and the development of laws and policies and shape the moral fabric of society তো ছ'চাইটিখনৰ যিখিনি নৰ্ম আছে সেইখিনি আমি পালন কৰিব লাগিব লগতে যিখিনি ইভিল প্ৰেক্টিছ আছে আমি সেইখিনি এগেইনষ্টত মাত মাতিব লাগিব নতুন নতুন ভাল প্ৰেক্টিছ আনিব লাগিব ঠিক আছে ৱৰ্ল্ডৰ যিবোৰ বেষ্ট প্ৰেক্টিছ আছে আমাৰ ছ'চাইটি আমাৰ দেশতো আহক সেইবোৰ ৰাইট ছ'চাইটিখন ডাইনামিক গতিকে ছ'চাইটিৰ যিটো টাইম টু টাইম ডিমাণ্ড থাকে সেইটো ফুলফিল কৰিব পৰাকৈ নতুনকৈ ল আনা নতুনকৈ পলিচি আনা নতুনকৈ নৰ্ম ৰুল ৰেগুলেশ্যন বনোৱা নহয় জানো সেইবোৰৰ ক্ষেত্ৰত কোনে সহায় কৰিব বিবেকে সহায় কৰিব তাৰ লগতে টপিকটো হৈছে ভইচ অফ কনচায়েন্স ভেৰি ভেৰি ইম্পৰ্টেণ্ট টপিক ইয়াৰ ওপৰত UPSC 2013 চনত কুৱেশ্যন সুধিছে আৰু এইটো আহিয়ে থাকে ভইচ অফ কনচায়েন্স নট অনলি থিয়ৰী বাট অলছ' কেছ ষ্টাডিত আমাক সহায় কৰিব প্ৰব্লেমবোৰ ছল্ভ কৰাত
তো ভয়েচ অফ কনচায়েন্সতনো কি আছে আমি চাওঁ দ্য ভয়েচ অফ কনচায়েন্স ইজ দ্য পাৰ্ট অফ আৱাৰ মাইণ্ড that tells us whether what we are doing is morally right or wrong. সেইটো মই যে ওচৰত গাট ফিলিং যে আমাৰ ভিতৰৰ পৰা আৱাজ এটা আহে ভয়েচ এটা আহিব তোমাৰ ইনাৰ ভয়েচ এটা আহিব যিটোৱে ক'ব তুমি যিটো কাম কৰি আছা সেইটো ৰাইট অৰ ৰং ইট ইজ এ পাৰ্ট অফ আৱাৰ মাইণ্ড ভয়েচ অফ কনচায়েন্স ইট ইজ অলছ' কল্ড দ্য ইনাৰ ভয়েচ ডেট উই হিয়াৰ ফ্ৰম উইদিন particularly when we are trying to do something which is unethical or immoral. তো এইটো আমাৰ চৌল বুলি ক'ব পাৰি আমাৰ চৌলে আমাক ক'ব সেইটো আত্মাই ক'ব আমাক তো এই কামটো ভাল কাম কৰিলি নে বেয়া কাম কৰিলি এই কামটো ভাল হয় নে বেয়া হয় ফৰ এক্সাম্পল এথলিট ৰিফিউজ পাৰফৰ্মেঞ্চ ইনহেন্সিং ড্ৰাগছ ভেলুইং ফেয়াৰ কম্পিটিশ্যন অভাৰ পাৰ্চনেল গেইন এতিয়া কোনোবা এজন এথলিটে পাৰফৰ্মেঞ্চ ইনহেন্সিং ড্ৰাগছ ল'ব পাৰে লৈ পেলাই তেখেতে একদম ছুপাৰ হিউমেন ষ্ট্ৰেংথ পাব পাৰে কম্পিটিশ্যনত গ'ল্ড মেডেল আনিব পাৰে কিন্তু সেইটো জানো এটা ফেয়াৰ কম্পিটিশ্যন হ'ল বাকীবোৰতো সমান এথলিটে সমান কষ্টই কৰি আছে সিহঁতে মানুহৰ আৰে কম্পিটিশ্যন কৰাৰ মেইন মতলবটো কি সেইটো চাবৰ কাৰণে যে এজন হিউমেনৰ পটেঞ্চিয়েল কিমান ইয়াৰ যদি এতিয়া দৌৰা কম্পিটিশ্যন এটা পাতিছে ৰানিং কম্পিটিশ্যন তাৰ ফিজিকেলি সি কিমানখিনি নিজৰ পটেঞ্চিয়েলটো বঢ়াব পাৰিছে এজন মানুহৰ পটেঞ্চিয়েল ফিজিকেল পটেঞ্চিয়েল কিমানখিনিনো আছে তাক চাবৰ কাৰণে বহুত উপায় আছে কোনোবাই বডি বিল্ডিং কৰিছে তাৰ ফিজিকেল কম্পিটিশ্যনটো চাবৰ কাৰণে ঠিক আছে ফিজিকেল পটেঞ্চিয়েলটো চাবৰ কাৰণে কোনোবাই ৰানিং কম্পিটিশ্যনত ভাগ লৈছে এথলিট হৈছে ৰাইট মেণ্টেল কম্পিটিশ্যনৰ কথা আছে মেণ্টেলি এজন মানুহৰ পটেঞ্চিয়েল কিমান সেইটো চাবৰ কাৰণে কোনে কিমান ডাঙৰ ডাঙৰ এক্সাম ক্ৰেক কৰ কিমান কম সময়ত বহুত কথা মনত ৰাখিব পাৰোঁ সেইবোৰ নহয় জানো তো মানুহে ফিজিকেলি আৰু মেণ্টেলি নিজৰ পটেঞ্চিয়েলটো সদায় বুষ্ট কৰিব বিচাৰে সেই পটেঞ্চিয়েলটো আনলক কৰিব বিচাৰে সেইবিলাক চাবৰ কাৰণেতো এনেকুৱা ধৰণৰ কম্পিটিশ্যনবিলাক আনিছে সেইবোৰ চাই পেলাই আমি ভালো পাওঁ মটিভেটেডো হওঁ এণ্টাৰটেইনমেণ্টো হৈ যায় ৰাইট তেনেকুৱা ধৰণৰ কম্পিটিশ্যনবিলাকত যদি কোনোবাই পাৰফৰ্মেঞ্চ ইনহেন্সিং ড্ৰাগছ লৈছে তেন্তে বাকীবোৰ এথলিটৰ লগত কি হৈছে এইটো ইনজাষ্টিছ হৈছে আনফেয়াৰ হৈছে ৰাইট তো মানুহৰ যে ফিজিকেল পটেঞ্চিয়েলটো কিমানটো লেভেললৈ যাব পাৰে সেইটো চাবলৈ যাওঁতে যেন তুমি ড্ৰাগছৰ সহায় ল'ব লগা হৈছে তেন্তে কম্পিটিশ্যনখন পাতাৰ কোনো মতলবেই নাইকিয়া গতিকে এথলিট যিবিলাকৰ ভইচ অফ কনচায়েন্স আছে ভাল বিবেক আছে তেওঁলোকে কেতিয়াও এনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ ইনহেন্সিং ড্ৰাগছবোৰ ইউজ নকৰে ইট হেপেন্স ইন দ্য টাইম অফ ক্ৰাইচিছ ৱেন এ পাৰ্চন ফেচেছ এ ডাইলেমা ইন ছাচ চিটুৱেশ্যন হিজ কনচায়েন্স ডাজ নট এলাউ হিম টু গ' অন দ্য ৰং পাথ ইট ইজ এ কমপ্লেক্স প্ৰচেছ that takes place at a time of emotional conflict এতিয়া সিও বেচাই ভাবিব এই মই ইমান কষ্ট কৰি আছোঁ প্ৰথমতে সেই কম্পিটিশ্যনটো দেখিয়ে ভয় খাব যেতিয়া দেখিব চাইনাচোন সেই পোৱালিটোৱে ক্লাছ 3-4 মানৰ পৰাই ছুইমিং কৰিবৰ কাৰণে প্ৰেক্টিছ কৰি আছে 3-4 মানৰ পৰাই ৰানিঙৰ কাৰণে প্ৰেক্টিছ কৰি আছে আৰু যেতিয়া সি নিজকে চাবৰি মইচোন যোৱা 2 বছৰহে প্ৰেক্টিছ কৰিছোঁ 2 মাহহে প্ৰেক্টিছ কৰিছোঁ তো মই যদি এতিয়া ইয়াত এনেকৈ হাৰি যাওঁ মোক মানুহে কি ক'ব মোক যদি হাৰি যাওঁ মোৰ ছ'চিয়েল মিডিয়া ইমেজটো কি হ'ব পাব্লিক ইমেজটো কি হ'ব বাদ দে মই ড্ৰাগছটো লৈ লওঁ জিকি লওঁ তাৰপিছত চব দেখা যাব ৰাইট এনেকৈ ড্ৰাগছটো লৈ লওঁ কিছুমানে সেইবিলাক প্ৰেছাৰটো অকণ ডাঙৰ কথা সেইটো হেণ্ডেল কৰিব নোৱাৰিলে সেইটো এটা কথা ইম'চনেল কনফ্লিক্টবিলাক আহিব কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আহি যাব তো সেইবিলাকক তোমাৰ গাইডেঞ্চ দি যাব কনচায়েন্সে প্ৰিপেয়াৰিং টু হিট দ্য ভইচ অফ কনচায়েন্স এটা ভইচ অফ কনচায়েন্সটো আমি কেনেকৈ শুনিম কেনেকৈ গম পাম যে এইটো আমাৰ ভইচ অফ কনচায়েন্স হয় চেল্ফ ৰিফ্লেকশ্যন আমি নিজকে চাব লাগিব চেল্ফ ইণ্ট্ৰস্পেকশ্যন কৰিব লাগিব নিজৰ বেলেগৰ ভাল কি বেয়া কি সেইটো আমি দেখি থাকোঁ কিন্তু নিজৰ ভাল আৰু বেয়াখিনি দেখা পোৱাটো বহুত টান কাম কাৰণ আমি যিটো কাম কৰোঁ আমি ভাবোঁ সেইটো বহুত ভাল কাম কৰি আছোঁ কিন্তু আমি নিজে ভাবি আছোঁ আমাক যোনে দেখি আছে সিহে গম পাইছে মই কি ভাল কাম কৰি আছোঁ কি বেয়া কাম কৰি আছে গতিকে সেইটোৱে কথা বেলেগৰ ভাল বেয়াটো খুব ধুনীয়াকৈ দেখাব পাৰোঁ কিন্তু নিজৰ ভাল বেয়াটো দেখাটো বহুত টান কাম গোটেই দুনিয়াখন ঘূৰিলোঁ ক'তো বেয়া দেখা নাপালোঁ যেতিয়া নিজৰ
ভিতৰখন চালোঁ তেতিয়া গম পালোঁ যে মোতকৈ বেয়া কোনোৱে নাই। আমাৰ কবিৰ দাসৰ এটা দোহা এটা আছিলে, দোহাটোত তেখেতে কৈছিলে, বুঢ়া য'ত দেখেন মেচ চালা বুঢ়া না মিলিয়া কৈ, বুঢ়া য'ত দেখেন মেচ চালা বুঢ়া না মিলিয়া কৈ, जो दिल खोजा अपना मुझसे बुरा ना कोई, बुरा जो देखन में चला बुरा ना मिलिया कोई, जो दिल खोजा अपना मुझसे बुरा ना कोई। মানে গোটেই দুনিয়াখন মই চলাথ কৰিলোঁ, বিচাৰি ফুৰিলোঁ, কিন্তু মই কাকোৱে বেয়াই দেখা নাপালোঁ। কিন্তু যেতিয়া মই নিজৰ অন্তৰখন চালোঁ তেতিয়া গম পালোঁ যে মোতকৈ বেয়া আৰু কোনোৱেই নাই। এয়া আমাৰ কবিৰ দাসজীয়ে তেওঁৰ দোহাত এইবোৰ কৈ থৈ গৈছে। ঠিক আছে, ভাল দোহা। এইবোৰ যেতিয়া আমি ইথিক্সৰ এক্সাম্পল হিচাপে দিম, ভইচ অফ কনচায়েন্সৰ কুৱেশ্যন আহিছে, লগত কবিৰ দাসৰ দোহাটো লিখি দিছোঁ, এনেকৈ মাৰ্ক আহি যাব। এক্সামিনে কিমান ভাল পাব তেতিয়া, আৰে বেটা এই কনচেপ্টটো বা টপিকটো এইটো এক্সাম্পলৰ লগত লিংক কৰিব পাৰিছে, এই কথাখিনিৰ লগত লিংক কৰিব পাৰিছে। সেই যে লিংক যে কৰিব পাৰিছা সেইখিনিয়ে তুমি দেখাব লাগিব যে চা এক্সামিনাৰ, মই কথাখিনি কনচেপ্টটো আজি দুনিয়াৰ কথাখিনিৰ লগত যিকোনো প্ৰেক্টিকেল ৱৰ্ল্ডৰ লগত মই লিংক কৰিব পাৰিছোঁ। সেই লিংক কৰিব পৰাটোৱে আচল কথা, আৰু সেইখিনি তুমি নিজৰ পেপাৰত ফুটাই তুলিব লাগিব। ঠিক আছে, কনচেপ্টটো লিখিলা, লিখি পেলাই তাৰ লগত জড়িত দুই এটা এক্সাম্পল দি দিলে তেতিয়া গম পাব, এই বেটাই বহুত ভালকৈ বুজি পাইছে। ঠিক আছে, তো আমি সেইটোৱে দেখাব লাগে যে আমি কনচেপ্টটো বুজি পাইছোঁ, আমি জানো কথাখিনি। ঠিক আছে, আৰু সেইখিনি ৰিয়েল ৱৰ্ল্ডৰ প্ৰেক্টিকেল ৱৰ্ল্ডৰ লগত আমি কানেক্ট কৰিব পাৰিছোঁ, লিংক কৰিব পাৰিছোঁ। সেইখিনি দেখাই দিব পাৰিলেই বৰ ধুনীয়া মাৰ্কছ পাবলৈ সক্ষম হ'বা। Moral education, reading, literature, philosophy and biographies of ethical leaders build moral awareness. তো যিবোৰ ইথিকেল লিডাৰ আছে, মহাত্মা গান্ধী হওক, বুদ্ধা হওক, তেওঁলোকৰ বায়'গ্ৰাফিবোৰ চাব লাগে, ফিলচফিবোৰ তেওঁলোকৰ পঢ়িব লাগে, বুজিব লাগে, তেওঁলোকৰ লিটাৰেচাৰবোৰ আমি পঢ়িব লাগে, তেতিয়াহে আমাৰ মৰেল এৱাৰনেছটো বাঢ়ি গৈ থাকিব। মই কোৱা নাই জানো তুমি কেনেকুৱা ধৰণৰ কথাবোৰ শিকিছা, সেইবোৰে তোমাক বিবেকটোক চেপ দিব। এটা যদি ভাল কথা শিকিছা, এটা ভাল বিবেক গঢ়ি তুলিব পাৰিবা, বেয়া কথা শিকিবা তুমি বেয়া বিবেক এটা গঢ়ি তুলিবা, যিটোৱে তোমাক কাৰাপশ্যন কৰিবৰ কাৰণে, বেয়া কাম কৰিবৰ কাৰণে মটিভেট কৰিব। ঠিক আছে, আৰু ভাল বিবেক এটা হ'লে যেতিয়া তুমি আনএথিকেল কাম এটা কৰিবলৈ যোৱা, সি তোমাক ৱাৰ্ণিং এটা দিব যে বেটা এইটো বেয়া কাম হয়। গতিকে ভাল কনচায়েন্স এটা গঢ়ি তুলিবৰ কাৰণে আমি এনেকুৱা ধৰণৰ ভাল ইথিকেল লিডাৰবিলাকৰ লিটাৰেচি, ফিলচফি, বায়'গ্ৰাফিবোৰ পঢ়িব লাগে। তেতিয়া আমাৰ মৰেল এডুকেশ্যনবোৰ ল'ব লাগিব, মৰেল এডুকেশ্যন ল'লেহে আমাৰ মৰেল এৱাৰনেছটো আহিব। এম্পেথি প্ৰেক্টিছ, আণ্ডাৰষ্টেণ্ডিং আদাৰ্ছ পাৰ্চপেক্টিভ ষ্ট্ৰেংথেন ইথিকেল ডিচিশ্যন মেকিং। তো বেলেগ এজন মানুহৰ পাৰ্চপেক্টিভ, তোমাৰ নিজৰ পাৰ্চপেক্টিভটো তুমি নিবিচৰা যে সেইটো কোনোবাই খণ্ডন কৰক। ঠিক আছে, কিন্তু নিজৰ পাৰ্চপেক্টিভটোক লৈ পেলাই জীৱনটো কটালে নহ'ব। তুমি ইমানখিনি অপেন মাইণ্ডেড হ'ব লাগিব যে বেলেগৰো যে এটা পাৰ্চপেক্টিভ অপিনিয়ন থাকিব পাৰে, এক্সিষ্ট কৰিব পাৰে, সেই কথাটো তুমি মানি ল'ব লাগিব, একচেপ্ট কৰিব লাগিব। তেওঁলোকৰ অপিনিয়নটোৰ লগত তোমাৰ অপিনিয়নটো মিল নহ'বও পাৰে, কিন্তু এটলিষ্ট তেওঁলোকৰ যে অপিনিয়ন এটা আছে সেইটো কথা তুমি মানিব লাগিব, একচেপ্ট কৰিব লাগিব, আৰু তেওঁলোকৰ অপিনিয়নটো এক্সপ্ৰেছ কৰিবৰ কাৰণে তুমি এলাউ কৰিব লাগিব। ঠিক আছে, ইয়াৰ ক্ষেত্ৰতো এটা বৰ ধুনীয়া ডায়লগ এটা আছিলে। সেই ডায়লগটোত কৈছে, I may not be agree with you what you say, but I will defend to the death your right to say it. ভল্টেইৰ এজন ফ্ৰেঞ্চ ৰাইটাৰ আছিলে, ফিলচফাৰ হয়, ভল্টেইৰ বুলি কয়। তেখেতে কৈছিলে যে I may not be agree with you what you say, তুমি যি কোৱা তাৰ লগত মই এগ্ৰী নহ'ব পাৰোঁ, তোমাৰ অপিনিয়ন মোৰ লগত নিমিলিবও পাৰে, তোমাৰ পাৰ্চপেক্টিভ মোৰ লগত নিমিলিবও পাৰে, বাট I will defend to the death your right to say it, কিন্তু তোমাৰ যে নিজৰ অপিনিয়নটো এক্সপ্ৰেছ কৰাৰ অধিকাৰ আছে সেইটো মই মোৰ মৃত্যু পৰ্যন্ত ডিফেণ্ড কৰি যাম। কিমান ভাল কথা এটা কৈছে। ঠিক আছে, তো এনেকুৱা ধৰণৰ কথা। তো বেলেগৰ অপিনিয়ন পাৰ্চপেক্টিভৰ শুনিব পৰা হ'ব লাগিব, ইমানখিনি অপেন মাইণ্ডেড হ'ব লাগিব, তেতিয়াহে তোমাৰ ইথিকেল ডিচিশ্যন মেকিঙত সহায় হ'ব। বেলেগৰ দুখত দুখী হ'ব লাগিব, সুখত সুখী হ'ব লাগিব, এম্পেথি প্ৰেক্টিছ কৰিব লাগিব, বেলেগৰ পাৰ্চপেক্টিভবোৰ শুনিবও লাগিব, বুজিবও লাগিব।
Mindfulness, staying aware of one's thought and action, enhances the ability to hear the conscience clearly. তুমি নিজৰ যিখিনি থট আহি আছে সেইটো এক্সামিন কৰি চাব লাগিব মোৰ মাইণ্ডত মোৰ কেনেকুৱা ধৰণৰ থটবোৰ আহি আছে যদি তোমাৰ কোনোবা ধৰণৰ বেয়া থট আহিছে তুমি সেইটো ডিটেক্ট কৰিব লাগিব আৰু ডিলিট কৰিব লাগিব আৰু ভাল থটবোৰ আনিবলৈ চেষ্টা কৰিব লাগিব যেতিয়া ভাল থট আনিবা ভাল ভাল থিংকিং আনিব ভাল থট আহিব তেতিয়া সেইবোৰ তোমাৰ এটা ভাল ডিচিশ্যন মেকিঙত সহায় কৰিব ভাল একশ্যন লোৱাত সহায় কৰিব সেই একশ্যনটো যদি বাৰে বাৰে ৰিপিট কৰিব সেইটো তোমাৰ হেবিট হৈ যাব আৰু হেবিটটোৱে তোমাক কি কৰিব এটা ভাল কেৰেক্টাৰ গঢ় দিবলৈ সক্ষম কৰিব গতিকে পোনপ্ৰথমে যিটো বীজ আছে বীজটো হৈছে তোমাৰ থট এটা ভাল থট আনা ভাল ডিচিশ্যন লোৱা ভাল একশ্যন লোৱা একশ্যনটো বাৰে বাৰে ৰিপিট কৰা হেবিট বনোৱা আৰু হেবিটটোৱে তোমাক কি কৰিব এটা ভাল কেৰেক্টাৰ গঢ় লোৱাত সহায় কৰিব Role models, learning from individuals who act ethically despite challenges, inspires moral courage. এনেকুৱা ধৰণৰ ৰোল মডেল কিছুমান ৰাখিব লাগিব নিজৰ জীৱনত যেনে APSC আব্দুল কালাম ৰোল মডেল হিচাপে চায় বল্লভ ভাই পেটেল ৰোল মডেল হিচাপে চায় জৱাহৰলাল নেহৰু হয়নে নহয় ভাৰ্গিছ কুৰিয়েন MS স্বামীনাথন ৰোল মডেল হিচাপে চায় মানুহে কাৰণ সেইবোৰ মানুহ বহুতখিনি ক্ষেত্ৰত এথিকেলি ৰাইট ডিচিশ্যন ল'বলৈ একশ্যন ল'বলৈ সক্ষম হৈছিলে এনেকুৱা নহয় যে সেইখিনি মানুহ বহুত পাৰফেক্ট কিন্তু তেওঁলোকে জীৱনৰ বহুখিনি ক্ষেত্ৰত বহুত আপ টু দা বহুত এক্সটেণ্টলৈকে তেওঁলোকে ইথিকেলি ৰাইট ডিচিশ্যন ল'বৰ কাৰণে একশ্যন ল'বৰ কাৰণে সক্ষম হৈছিলে ঠিক আছে তো তেনেকুৱা ধৰণৰ মানুহৰ পৰা আমি শিকিব লাগিব ৰোল মডেল হিচাপে ল'ব লাগিব জাৰ্নেলিং ৰাইটিং এবাউট ডেইলি একশ্যন এণ্ড ডাইলেমাছ ক্লেৰিফাইজ এলাইনমেণ্ট উইথ কনচাইন্স ডেইলি যিবোৰ একশ্যন ল'লা সেইবোৰ তুমি লিখিবলৈ আৰম্ভ কৰা তোমাৰ যিবোৰ থট আহি আছে সেইবোৰৰ বিষয়ে লিখা তেতিয়া গম পাবা থটটো ভাল নে বেয়া তুমি আজি দিনটো যি যি ডিচিশ্যন ল'লা যিবোৰ একশ্যন কৰিলা সেইবোৰৰ বিষয়ে লিখা লিখিলে গম পাবা লিখিলে বহুত কথা সমাধান হৈ যায় কোনো এটা প্ৰব্লেমৰ 50% সলিউশ্যন ইয়াতে আছে যে তুমি সেই প্ৰব্লেমটো ভালকৈ লিখিব পাৰিছা ঠিক আছে বহুত ক্ষেত্ৰত কি হয় মানুহে নিজৰ প্ৰব্লেমটো নিজে বুজি নাপায় আৰু বেলেগকো বুজাব নোৱাৰে আৰে ভাই তোৰ কিবা এটা প্ৰব্লেম হৈছে তই যেন বেলেগক বুজাবই পৰা নাই মানে তোৰ প্ৰব্লেমটো তই নিজে বুজি পোৱা নাই তাৰ কাৰণে তুমি লিখি দিয়া বা প্ৰব্লেমটো নিজৰ প্ৰব্লেমটো যদি তুমি ধুনীয়াকৈ এখন কাগজত লিখি দিব পাৰিছা 50% সলিউশ্যন তাতে আছে তাৰপিছত তোমাৰ লাহে লাহে তোমাৰ ব্ৰেইনটোৱে নিজে কাম কৰিব তাৰ প্ৰব্লেমৰ সলিউশ্যনবিলাক নিজে বিচাৰিব জাষ্ট তুমি লাগি থাকা তাত ষ্টিক টু ইট ৰাইট গতিকে লিখিলে বহুতখিনি সুবিধা আছে বহুতখিনি আমাৰ হেল্প হয় লিখিলে গতিকে জাৰ্নেলিং কৰিব লাগিব লিখিব লাগিব ডেইলি একশ্যন কি কি আছে ক'ৰবাত ডাইলেমা যদি আছে বুজি পোৱা নাই কি কৰিম সেইটো এবাৰ লিখি চোৱাচোন তোমাৰ ব্ৰেইনটোৱে নিজে নিজে কাম কৰিব তাৰ সলিউশ্যনবোৰ নিজে নিজে ব্ৰেইনত পপ আপ হৈ থাকিব ৰোল অফ ভইচ অফ কনচাইন্স ইন ডিচিশ্যন মেকিং তো ডিচিশ্যন মেকিঙক আমাৰ ভইচ অফ কনচাইন্সৰ ৰোলটো কি হয় সেই বিষয়ে আমি চাওঁ ভইচ অফ চেন্স অফ ৰাইট এণ্ড ৰং এক্ট এজ এ guide for making ethical choices when we have to select between competing unit of standards in a given generally unwanted or complicated state of affairs তো কিবা এটা কাম ভাল নে বেয়া সেইটো আমাৰ কোনে ক'ব বিবেকে ক'ব গতিকে সেই বিবেকটোৰ সহায়ত আমি এটা ভাল ডিচিশ্যন মেকিং কৰিবলৈ সক্ষম হ'মনে নিশ্চয় হ'ম কিন্তু কণ্ডিশ্যনটো এইটোৱে যে তুমি তোমাৰ বিবেকটো ভালকৈ গঢ় দিব লাগিব তুমি বহুত ভাল কথা এবজৰ্ব কৰিব লাগিব নিজকে মানে এটা স্পঞ্জ হিচাপে ধৰি ল'ব লাগিব স্পঞ্জত যদি তুমি এতিয়া পানী দিয়ে সেই পানীটো এবজৰ্ব কৰিব তেল দিলে সেই তেল এবজৰ্ব কৰিব ভাল বস্তু দিলে ভাল এবজৰ্ব কৰিব বেয়া বস্তু দিলে বেয়া এবজৰ্ব কৰিব গতিকে নিজকে স্পঞ্জৰ দৰে ভাবিবা আৰু ভাল বস্তু এবজৰ্ব কৰিবলৈ লোৱা তেতিয়া তোমাৰ কনচাইন্সটো ভাল হ'ব তোমাৰ ডিচিশ্যন মেকিঙো ভাল হ'ব The voice of conscience of an individual enables in analyzing the state of affairs from specific views and help in taking the right decision. Right? তো কোনোবা এটা প্ৰব্লেমক ইছ্যু তুমি বেলেগ বেলেগ পাৰ্চপেক্টিভৰ পৰা ভাবিবলৈ সক্ষম হ'বা আৰু এটা ভাল ডিচিশ্যন ল'বলৈ সক্ষম হ'বা For instance, bystander intervenes to stop a bully
প্ৰমোটিং এ কালচাৰ অফ কাৰেজ এণ্ড কম্পেশ্যন। তো দেখিছা যে স্কুলত গৈছা, তোমাৰ লগৰটোক ছিনিয়ৰকেইটাই কি হৈছে বুলি কৰি আছে, তেতিয়া সি এতিয়া বেছি একো কৰিব পৰা নাই, গতিকে তুমি তেতিয়া সাহস দেখাব লাগিব আৰু নিজৰ ছিনিয়ৰকেইটাৰ সেই বুলিকেইটাৰ এগেইনষ্টত মাত মাতিব লাগিব। একো নাই, তুমি মাৰো সাহস কৰা, তোমাক উল্টাকৈ গৌৰৱজন দি গুচি যাব, কিন্তু তুমি যে সেই সাহসকণ দেখালা, তোমাৰ লগৰটো অকণ সাহস পাব। তো ইন ফিউচাৰ সি সেই ইনচিডেণ্টটোৱে মনত পেলাব আৰু তাৰ এগেইনষ্টত হৈ থকা বুলিবিলাকৰ এগেইনষ্টত সি মাত পাতিব এদিন। তো সেই সাহসকণ ক'ৰ পৰা পালে? তোমাৰ পৰা পালে। তুমি যিটো সেইদিনাখন সাহসেৰে সিহঁতৰ এগেইনষ্টত মাত মাতিলা, থিয় দিলা, সেই ঘটনাটোৱে তাক সাহসী হ'বলৈ উৎসাহ যোগাব। আৰু সি আৰু এটা কথা শিকিব পাৰে যে তুমি তাৰ প্ৰতি কম্পেশ্যন ফিল কৰিলা, সেইকাৰণে তাৰ প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে তুমি সাহস দেখুৱাই সিহঁতৰ এগেইনষ্টত মাত মাতিলা। ঠিক তেনেদৰে সিও বেলেগৰ প্ৰব্লেমটো নাইকিয়া কৰিবৰ কাৰণে, বেলেগৰ দুখবোৰ নাইকিয়া কৰিবৰ কাৰণে সিহঁতৰ লগত থিয় দিব, ৰাইট। তো কাৰেজো শিকাব পাৰিলা আৰু কম্পেশ্যনো শিকাব পাৰিলা, তেনেকুৱা ধৰণৰ। তো ভইচ অফ কনচায়েন্স যোনে ফ'ল' কৰে সি নিজেও কাৰেজিয়াছ পিপুল হয়, সাহসী মানুহ হয়। বহুতে নিজৰ ভইচ অফ কনচায়েন্স আহে, ভইচ অফ কনচায়েন্সে কয় এইটো যে বেয়া হৈ আছে, আনইথিকেল হৈ আছে, কিন্তু ইমানখিনি কাৰেজ নাই, সি নিজৰ ভইচ অফ কনচায়েন্সটো ফ'ল' নকৰে, হ'ব দে ছিষ্টেমত আছে আৰু চলি থাকক আৰু। তো যোনে ভইচ অফ কনচায়েন্স ফ'ল' কৰে সি সাহসী হ'বই হ'ব, বেলেগৰ প্ৰতি কম্পেশ্যনেট হ'বই হ'ব, ইণ্টিগ্ৰিটি তাৰ থাকিবই থাকিব। তো ভইচ অফ কনচায়েন্স ফ'ল' কৰিলে ইমানখিনি এক্সট্ৰা বেনিফিট আছে তোমাৰ তাত। আল্টিমেটলি তোমাৰ কেৰেক্টাৰটো ভাল কৰি তুলিব, এজন ভাল পাব্লিক ছাৰ্ভেণ্ট হ'ব পাৰিবা, ভাল DC হ'ব পাৰিবা, ভাল SP হ'ব পাৰিবা। তো ইমানবিলাক ৰোল আছে আমাৰ ভইচ অফ কনচায়েন্সৰ। ভইচ অফ কনচায়েন্স এলাউজ ইন এভইডিং কনফ্লিক্ট অফ ইণ্টাৰেষ্ট, পঢ়িছোঁ আমি এইটো, হেল্পিং আছ টু মেক বেটাৰ ইথিকেল চইচেছ। ইট ইজ এবল টু এছিষ্ট ইন ডিষ্টিংগুইজিং পাৰ্চনেল প্ৰফিট এণ্ড পাব্লিক ৱেলফেয়াৰ। তো ভইচ অফ কনচায়েন্সে আমাক নিজৰ পাৰ্চনেল গেইন কি, পাব্লিক ৱেলফেয়াৰ কি, তাৰ মাজত পাৰ্থক্য বুজি পোৱাত সহায় কৰিব। তেতিয়া তুমি এটা ভাল ডিচিশ্যন ল'ব পাৰিবা। এ ভইচ অফ ৰাইট এণ্ড ৰং that is both old-fashioned, formed by using schooling and experience, and derived from knowledge aware about records, proof, and so forth, enable us to know ourselves and our world and act accordingly. So, voice of conscience কোনোবাই স্কুলৰ পৰা শিকিছে, কোনোবাই কলেজৰ পৰা শিকিছে, কোনোবাই ঘৰত শিকাই পঠি আছে, যিখিনি শিকিছে আৰু তাৰ পৰা তোমাৰ ভইচ অফ কনচায়েন্সটো ফৰ্মেশ্যন হৈছে। কোনোবাই বেলেগ কিতাপৰ পৰা পঢ়িছে, কোনোবাই বেলেগৰ পৰা শিকিছে, ৰাইট। যিয়ে নহওক ভইচ অফ কনচায়েন্স ফৰ্ম হ'ল, সি কি কৰিব, আমাৰ এই প্ৰেক্টিকেল পৃথিৱীখনত এটা ভাল ডিচিশ্যন লোৱাত সহায় কৰিব, ঠিক আছে। ফৰ দিছ ৰিজন দ্য ভইচ অফ জাজমেণ্ট অফ ৰাইট এণ্ড ৰং এক্ট এজ এ চ'ৰ্চ অফ ইথিকেল ডিচিশ্যন মেকিং। তো আমাৰ ভইচ অফ কনচায়েন্সে সেইকাৰণে কোনোবা এটা একশ্যন ৰাইট নে ৰং সেই বিষয়ে জাজমেণ্ট দিব আৰু এটা ভাল ইথিকেল ডিচিশ্যন মেকিং কৰাত সহায় কৰিব। আৰু এটা চাব টপিক আছে, সেইটো হৈছে ক্ৰাইচিছ অফ কনচায়েন্স। ইয়াৰ ওপৰত UPSC 2013 চনত কুৱেশ্যন সুধিছে আৰু ক্ৰাইচিছ অফ কনচায়েন্স ইকুৱেলি ইম্পৰ্টেণ্ট টপিক হয়। ইয়াৰ ওপৰত তুমি থিয়ৰী এজ ৱেল এজ কেছ ষ্টাডি দুয়োটাতে ইয়াৰ এপ্লিকেশ্যন দেখিবলৈ পাবা। তো ক্ৰাইচিছ অফ কনচায়েন্সনো কি হয় এবাৰ চাই দিওঁ। ক্ৰাইচিছ অফ কনচায়েন্স, ইট ইজ এ চিটুৱেশ্যন ৱেন কনচায়েন্স ফেইলছ টু প্ৰভাইড মৰেল গাইডেন্স to an individual in any specific situation. Individuals lose the ability to get guidance from his moral sense about what is right and what is wrong. তো ক্ৰাইচিছ অফ কনচায়েন্স এনেকুৱা এটা চিটুৱেশ্যন য'ত আমাৰ বিবেকটোৱে এটা স্পেচিফিক চিটুৱেশ্যনত আমাক গাইড কৰাত ব্যৰ্থ হৈ যায়। সি হেং মাৰি গৈছে, মানে আমাৰ বিবেকটো হেং মাৰি গৈছেগৈ, সি আমাক এতিয়া গাইডেঞ্চ দিব পৰা নাই। এটা চিটুৱেশ্যনত ফচি গৈছোঁ, সি মোক গাইডেঞ্চ দিব পৰা নাই, কোনটো ভাল হ'ব কোনটো বেয়া হ'ব। সেইটো তোমাৰ ক্ৰাইচিছ অফ কনচায়েন্স, বা কনচায়েন্সটো হেং হৈ গৈছে। ইণ্ডিভিজুৱেল লুজ দ্য এবিলিটি টু গেট গাইডেঞ্চ ফ্ৰম হিজ মৰেল চেন্স এবাউট হোৱাট ইজ ৰাইট এণ্ড হোৱাট ইজ ৰং। এতিয়া গাইডেঞ্চটো নাপায়, তাৰ কনচায়েন্সে কামেই কৰা নাই, সেইকাৰণে তাৰ ক্ৰাইচিছ অফ কনচায়েন্স আহি গৈছে, হেং মাৰি গৈছে, ভাইৰাছ আহি গৈছে তাৰ। এক্সাম্পল, ইফ এ পুলিচ অফিচাৰ ইজ এডমিনিষ্ট্ৰেটিং এ পিচফুল প্ৰটেষ্ট and suddenly asks to resort to restrict measures irrespective of nature of protest. এতিয়া
যেতিয়া প্ৰেক্টিকেল উদাহৰণ আৰু জুবিনদাৰ হত্যাৰ অভিযোগত যিকেইজন হেৰি আছিলে অভিযুক্ত যিকেইজন আছিলে তেওঁলোকক যেতিয়া বাক্সা জিলাৰ জাললৈ লৈ যোৱা হৈছিলে তেতিয়া সেইখিনি অঞ্চলৰ মানুহ আছিলে তেওঁলোকে পিছফুলি প্ৰটেষ্ট কৰি আছিলে তাৰপিছত আমি ভিডিঅ' এটা ভাইৰেল হ'ল তাত দেখিলোঁ যে এজন ডিএছপিয়ে তাৰ লোকেল ডিএছপিয়ে লাঠি চাৰ্জ কৰি দিলে তাৰ ফলত সেই জনতাখিনি অলৰেডি তেওঁলোক খুব ক্ষোভিত হৈ আছিলে কাৰণ জুবিনদাই ইমান দিন ধৰি পেলাই ন্যায় পোৱা নাই আৰু তেওঁ অভিযুক্তবিলাকক কি কৈছিলে সেই বাক্সা জিলালৈ লৈ যোৱা হৈছিলে তো খুবেই ক্ষোভিত হৈ আছিলে আৰু যেতিয়া সেই পুলিচজনে এনেকৈ লাঠি চাৰ্জ কৰিলে তেতিয়া তেওঁলোকে আৰু ক্ষোভিত হৈ গ'ল ঠিক আছে পাথৰ দলিয়াবলৈ ধৰিলে শিলগুটি দলিয়াবলৈ ধৰিলে গাড়ী জ্বলাই দিলে ৰাইট এনেকুৱা ধৰণৰ আমি হিংসুক ঘটনা হোৱা দেখিবলৈ পাইলোঁ এতিয়া সেইটোৱে কথা এতিয়া সেই পুলিচ অফিচাৰজনে দেখিছে যে এটা পিচফুলি প্ৰটেষ্ট এটা হৈ আছে এতিয়া তেওঁলোক কি দৰকাৰ আছিলে সেই ইমান এটা ষ্ট্ৰিক্ট মেজাৰ ল'বৰ কাৰণে লাঠি চাৰ্জ কৰিবৰ কাৰণে ঠিক আছে তেওঁলোকে সেই প্ৰটেষ্টটো হৈছে কিবা এটা প্ৰব্লেম হ'ব পাৰে ধুনীয়াকৈ সেই প্ৰটেষ্টৰ যিকেইজন মানুহ আছে লিডাৰ কেইজনমানতো থাকিব কাৰোবাৰ বা যিখিনি প্ৰটেষ্টৰ লগত জড়িত মানুহ আছে তেওঁলোকৰ লগত পিচফুলি ডায়লগ কৰক কথা পাতক আৰু কোনো ধৰণৰ ভাইলেঞ্চ নহ'বৰ কাৰণে তেওঁলোকক সকীয়াই দিয়ক যে ভাইলেঞ্চ কোনো ধৰণৰ কৰিব নালাগে পিচফুলি আপোনালোকে প্ৰটেষ্টটো কৰিব পাৰে কিন্তু এনেকুৱা হ'ব নালাগে যে আমাৰ যিখিনি এডমিনিষ্ট্ৰেটিভ কাম আছে সেইখিনি আমি সুকলমে কৰিব পাৰোঁ তাৰ কোনো ধৰণৰ বাধা আৰোপ নকৰিব তেতিয়া এনেকুৱা এটা হিংসুক কাণ্ড নহ'লেহেঁতেন ঠিক আছে তো সেই আৰু কনচায়েন্সৰ কথা কিন্তু সেই ডিছক্ৰিপশ্যনেৰী পাৱাৰখিনি যদি তুমি মিছ ইউজ কৰি দিয়া পাব্লিকৰ ইণ্টাৰেষ্টৰ এগেইনষ্টত কাম কৰা তেতিয়া পাব্লিকেও কিন্তু ক্ষোভিত হৈ যাব ৰেটেলিয়েট কৰিব ৰিভল্টত নামি আহিব তেতিয়া তোমাৰ কিন্তু দিগদাৰ আছে এতিয়া ইয়াতো উদাহৰণ এটা দিছে যে পাব্লিকবিলাকে ধুনীয়াকৈ পিচফুলি প্ৰটেষ্ট কৰি আছে আৰু পুলিচ অফিচাৰজনে সেই প্ৰটেষ্টটো মানে এডমিনিষ্টাৰ কৰি আছে এতিয়া মই যে উদাহৰণটো দিছিলোঁ যে তাৰপিছত মন্ত্ৰী এজন আহিলে অহাৰ কাৰণে তোমাৰ ছিনিয়ৰজনে তোমাক ক'লে যে তুমি সেই ৰাস্তাটো এতিয়া মুকলি কৰিব লাগিব খালী কৰিব লাগিব তাৰ কাৰণে যদি প্ৰয়োজন হয় প্ৰটেষ্টবিলাকৰ ওপৰত প্ৰটেষ্ট কৰা মানুহবিলাকৰ ওপৰত লাঠি চাৰ্জো কৰিব পাৰা তেতিয়া সেইটো কি কৰিব দিছ মেক্স দ্য চিটুৱেশ্যন এম্বিগুৱাছ এণ্ড দ্য অফিচাৰ ইজ ফেচ উইথ ক্ৰাইচিছ অফ কনচায়েন্স এতিয়া সি তাৰ ক্ৰাইচিছ অফ কনচায়েন্স আহি গৈছে সি কি কৰিব এতিয়া ছিনিয়ৰ কথা নুশুনিলেও নহ'ব ছিনিয়ৰ কথা নুশুনিলে তাৰ দিগদাৰ আছে ছিনিয়ৰ ডাইৰেক্ট অৰ্ডাৰ সি অবে কৰা নাই তাৰ এগেইনষ্টত ডিপাৰ্টমেণ্টেল হেৰি হ'ব ইনভেষ্টিগেশ্যন হ'ব নিজৰ ছাছপেণ্ডো হ'ব পাৰে তেওঁ এতিয়া মানুহখিনিয়ে পিছফুলি প্ৰটেষ্ট কৰি আছে কেনেকৈনো গৈ পেলাই লাঠি চাৰ্জ কৰি দিয়ে কেনেকৈ সিহঁতক উঠাই দিয়ে তাৰপৰা সেইটো এটা কথা এতিয়া তেওঁ কনচায়েন্সে বিবেকে এতিয়া এইটো কৰিবও বেয়া পাইছে সিটো কৰিবও বেয়া পাইছে কনচায়েন্স হেং হৈ গৈছে ভাইৰাছ আহি গৈছে সেইকাৰণে তাৰ ক্ৰাইচিছ অফ কনচায়েন্স আহি গৈছে এজ হিজ মৰেল চেন্স কেন নট গাইড হিম অৰ হাৰ এবাউট ৰাইট এণ্ড ৰং একশ্যন ঠিক আছে এতিয়া সি গমেই পোৱা নাই কোনটো কৰিলে ভাল হ'ব কোনটো নকৰিলে বেয়া হ'ব ইম্পেক্ট অফ ছ'চাইটেল প্ৰেছাৰ কনচায়েন্স কেন বি অভাৰটেকেন বাই ছ'চাইটেল এৰ প্ৰফেশ্যনেল প্ৰেছাৰ ছ'চাইটিৰ ফালৰ পৰা প্ৰেছাৰ আহে তেতিয়াও তুমি নিজৰ ভইচ অফ কনচায়েন্সৰ কথা নুশুনা ৰাইট এতিয়া ছ'চাইটিৰ প্ৰেছাৰ ছ'চাইটি তুমি ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিব লাগে তাৰ কাৰণে তুমি 15-16 লাখ টকীয়া গাড়ীখন ল'লেহে হ'ব গাড়ীখন লওঁ বুলি ভাবিছা ছ'চাইটি ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিবৰ কাৰণে 15-16 লাখ টকা গাড়ীখন ল'লেহে হ'ব তোমাৰ ইমানখিনি বাজেটো নাই কিন্তু ছ'চাইটি ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিবৰ কাৰণে তুমি সেইখন গাড়ীয়ে ল'ব লাগিব কিন্তু তুমি ধুনীয়াকৈ 5-6 লাখ টকাত এখন সৰু গাড়ী এখনো লৈ ল'ব পাৰা নিজৰ সুবিধাৰ্থে তোমাৰ বাজেটতো পৰি আছে আৰু তোমাৰ যিটো কামৰ কাৰণে গাড়ী ল'ম বুলি ভাবিছা সেই কামটো হৈ আছে কিন্তু এই ছ'চাইটি ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিবৰ কাৰণে সেই 16 লাখ টকীয়া গাড়ীখন ল'বলৈ বাধ্য হৈ গ'লা ঠিক আছে তাৰপিছত যদি কিবা এটা নহ'ল নাই হেল্থৰ ৰিলেটেড ইছ্যু আহি গ'ল তুমি আকৌ তেতিয়া বেংকৰ পৰা লোন লৈ পেলাই নিজৰ চিকিৎসা কৰিব লাগিব নিজৰ চিকিৎসাৰ কাৰণে বেলেগৰ আগত হাত ফেলাবগৈ লাগিব গৈ পেলাই ভিক্ষা মাৰিবগৈ লাগিব তো এনেকুৱা ধৰণৰ ছ'চাইটিৰ প্ৰেছাৰবিলাকেও মানে তোমাৰ হেৰি তেতিয়া তোমাৰ ভইচ অফ কনচায়েন্সে কৈ আছে যে তো কোনো দৰকাৰ নাই ইমান ডাঙৰ গাড়ীখন ল'বৰ কাৰণে 4টা মানুহ সৰু গাড়ীখন 5-6 লাখ টকা দি লৈ লওক কাম হৈ যাব ঠিক আছে কিন্তু তুমি ছ'চাইটি ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিবৰ কাৰণে 16 লাখ টকা গাড়ীখন কিনি দিলা
তেতিয়া কনচায়েন্সৰ এগেইনষ্টত কাম কৰিলা তো তাৰপিছত যদি কিবা ফাইনেন্সিয়েল ইছ্যু আহি যায় তেনে তুমি বেলেগৰ আগত ভিক্ষা খুজিব লাগিব, পইচা অকণ দে, বেংকৰ লোন ল'বগৈ লাগিব। তো এনেকুৱা ধৰণৰ ছ'চাইটেল প্ৰেছাৰৰ কাৰণেও আমাৰ ক্ৰাইচিছ অফ কনচায়েন্স অহা দেখিবলৈ পোৱা যায়। এক্সাম্পল, পিপল ডু নট এগ্ৰি ফৰ ইণ্টাৰ-কাষ্ট, ইণ্টাৰ-ৰিলিজন মেৰিজ ফৰ দেয়াৰ চিলড্ৰেন আণ্ডাৰ ছ'চাইটেল প্ৰেছাৰ। এতিয়া মাক দেউতাকেও নিজৰ ল'ৰা ছোৱালী ইণ্টাৰ-কাষ্ট বা ইণ্টাৰ-ৰিলিজন মেৰিজ হোৱাটো নিবিচাৰে, কাৰণ সমাজে বা কি ক'ব, ছ'চাইটি প্ৰেছাৰ এটা পৰি আছে ন। তো তেওঁলোকে গম পায় যে ল'ৰা ছোৱালীহঁতৰ তাতে মংগল, যাক ভাল পাইছে তাৰ লগতে বিয়া পাতি দিওঁ, তেতিয়া সিহঁতে সুখে শান্তিৰে থাকিব পাৰিব। কিন্তু সেইটো ইণ্টাৰ-কাষ্ট মেৰিজ হৈ যাব, ইণ্টাৰ-ৰিলিজন মেৰিজ হৈ যাব, আৰু সেইটো কৰিলে যে সমাজে বা কি কয়। তো ছ'চাইটিয়ে প্ৰেছাৰ পৰি গৈছে। তো মানুহকেইজনে জানে তেওঁলোক ভইচ অফ কনচায়েন্সে ঠিকে কৰি আছে, ভাল পাইছে গতিকে জাত পাত চাব দৰকাৰ নাই, বিয়া পাতি দিয়ে, ৰাইট। কিন্তু ছ'চাইটি প্ৰেছাৰৰ কাৰণে আকৌ তেওঁলোকে সেই ক্ৰাইচিছ অফ কনচায়েন্সটো আহি গৈছে। ইম্পেক্ট অফ মৰেল এণ্ড কালচাৰ্ছ। কনচায়েন্স অলছ' ডিপেণ্ড অন দ্য মৰেলছ এণ্ড কালচাৰ্ছ অফ দ্য প্লেচ এণ্ড টাইম। তো সেইখিনি সময় আৰু সেইখিনি ঠাইৰ যিটো মৰেল আছে বা কালচাৰ আছে তাৰ ওপৰতো তোমাৰ কনচায়েন্সটো কিন্তু ডিপেণ্ড কৰিব। এক্সাম্পল, এ পাৰ্চন কনচায়েন্স টুৱাৰ্ডছ হিজ বিহেভিয়াৰ টুৱাৰ্ড ফিমেলছ উড নট প্ৰভাইড ইথিকেল গাইডেন্স ইফ হি হেজ বিন ব্ৰট আপ ইন এ পেট্ৰিয়াৰ্কেল এনভাইৰনমেণ্ট। তো কোনোবা এটা যিখিনি ল'ৰা ছোৱালী পেট্ৰিয়াৰ্কেল এনভাইৰনমেণ্টত ডাঙৰ দীঘল হৈছে, তো তেওঁলোকে ফিমেলবিলাকক হয়তো নিজৰ সমান বুলি নাভাবে, ইকুৱেল ট্ৰিটমেণ্ট দিব নিবিচাৰে, ঠিক আছে, নিজতকৈ সদায় নিম্ন বুলিয়ে ভাবি থাকে। তো এনেকুৱা ধৰণৰ পেট্ৰিয়াৰ্কেল এনভাইৰনমেণ্টত ডাঙৰ হোৱা মানুহ এটাৰ পৰা বা ল'ৰা ছোৱালীৰ পৰা তুমি জেণ্ডাৰ ইকুৱেলিটি বিচাৰিলে একো লাভ নাই, ঠিক আছে, কাৰণ সিহঁতৰ বিবেকটো তেনেকৈয়ে গঢ় ল'লে। সিহঁতৰ বিবেকৰ মতে মতা মানুহ মাইকী মানুহতকৈ সদায় ওপৰত থাকে, সেইটো সিহঁতৰ বিবেকে সেইটোৱে ক'ব, তাত তুমি একো কৰিব নোৱাৰা। গতিকে এনেকুৱা পেট্ৰিয়াৰ্কেল এনভাইৰনমেণ্টত ডাঙৰ হোৱা ল'ৰা ছোৱালীৰ পৰা তুমি ফিমেলবিলাকৰ ইকুৱেল ট্ৰিটমেণ্ট আশা কৰি লাভ নাই। মানে কোনোবা এটা জেগা বা ঠাইৰ যিটো কালচাৰ আছে, যিটো এনভাইৰনমেণ্ট আছে, সেইটোৱে এজন মানুহৰ বিবেকটোক গঢ় লোৱাত বহুতখিনি অৱদান আগবঢ়ায়। ৰং ট্ৰেইনিং অফ কনচায়েন্স। কনচায়েন্স ডেভেলপ উইথ গুড হেবিটছ বাট ফলোয়িং ৰং হেবিটছ প্ৰভাইড ৰং ট্ৰেইনিং টু কনচায়েন্স এণ্ড ইট ডাজ নট প্ৰভাইড আছ মৰেল গাইডেন্স। সেইটোৱে কথা, যদি ভাল ট্ৰেইনিং দিছা, ভাল কথাবোৰ শিকিছা, এটা ভাল গুড কনচায়েন্স গঢ় লৈ উঠিব। যদি বেয়া ট্ৰেইনিং দিছা, ৰং হেবিটবোৰ লৈছা, বেয়া কামবোৰ শিকিছা, বেয়া কথাবোৰ শিকিছা, তাৰ ৰং কনচায়েন্স ডেভেলপ হ'ব। গতিকে সেই ৰং কনচায়েন্সটো আমাক মৰেল গাইডেন্স কেনেকৈ দিব, ৰাইট, সেইটো বেয়া কামটোকো ভাল কাম বুলি কৈ দিব। এক্সাম্পল, এ পাৰ্চন হু হেজ অলৱেজ লাইট উইল নট বি গাইডেড বাই হিজ অৰ হাৰ কনচায়েন্স টু টেল দ্য ট্ৰুথ। তো যিটো মানুহে সদায় মিছা কথাই কৈ আছে, গতিকে তাৰ ভইচ অফ কনচায়েন্সে তাক সঁচা কথা ক'বলৈ উদগনি জগাব নেকি? তাৰ ইনাৰ ভইচটোৱে ক'ব নেকি? সেই মানুহটো সদায় মিছা কথাই কয়, তাৰ ইনাৰ ভইচে তাক ক'ব নেকি তই আজি সঁচা কথা কৈ দে? কেনেকৈ হ'ব পাৰে? সম্ভৱেই নহয়। মেনিফেষ্টেশ্যন অফ ক্ৰাইচিছ অফ কনচায়েন্স ইন পাব্লিক ডমেইন। তো পাব্লিক ডমেইনত ক্ৰাইচিছ অফ কনচায়েন্সটো আমি কেনেকৈ জাগ্ৰত কৰিব পাৰোঁ? হুইচেল ব্ল'য়িং, ক'ৰবাত যদি বেয়া দেখি আছা তাৰ এগেইনষ্টত মাত মাতা। হুইচেল ব্ল'ৱাৰ এক্ট, প্ৰটেকশ্যন এক্ট 2014, তাৰ আণ্ডাৰত তোমাৰ আইডেণ্টিটি প্ৰটেক্ট হৈ থাকিব। তোমাৰ আইডেণ্টিটি ৰিভিল নোহোৱাকৈ তুমি কিবা এটা বেয়া কাম দেখিছা নিজৰ ডিপাৰ্টমেণ্টত, নিজৰ অৰ্গেনাইজেশ্যনত, সমাজত, তাৰ এগেইনষ্টত মাত মাতা। ৰেজিগনেশ্যন ইন প্ৰটেষ্ট, ক'ৰবাত যদি তোমাৰ ক্ৰাইচিছ অফ কনচায়েন্স হৈছে তেতিয়া তুমি ৰিজাইন কৰি দিয়া, তথাপিও তুমি বেয়া কামটো নকৰিবা। পুলিচটোক কৈছিলা ন ৰাস্তাটো খালী কৰ, লাগিলে গৰু পিটন দে, লাঠি চাৰ্জ কৰ, তো সি কৈছে নাই ছাৰ, সিহঁতে পিছফালে প্ৰটেষ্ট কৰি আছে, মই কি অজুহাত দেখাই পেলাই সিহঁতক লাঠি চাৰ্জ কৰিব পাৰোঁ, ঠিক আছে, গতিকে মই আপোনাৰ যিটো অৰ্ডাৰ আছে ডাইৰেক্ট অৰ্ডাৰ, সেইটো মই ডিছঅবে কৰিব বিচৰা নাই, আৰু সিহঁতৰ পৰা মই লাঠি চাৰ্জো কৰিব বিচৰা নাই, গতিকে বেয়া কামটো হোৱাতকৈ মই ৰিজাইনেই কৰি দিছোঁ। তো ৰিজাইন কৰি দিছে, বেয়া কাম নকৰিবা তথাপিও ৰিজাইন কৰি দিয়া, মানে ৰিজাইন কৰি দিয়া তথাপিও বেয়া কাম নকৰিবা। মৰেল ডিছঅবিডিয়েঞ্চ, পাব্লিক এপলজিজ অৰ ৰিভাৰ্চেল অফ ডিচিশ্যন। তো কিবা যদি বেয়া ডিচিশ্যন এটা লৈছা, ৰং ডিচিশ্যন লৈছা, তুমি গম পোৱা তাৰ ইম্পেক্টটো বহুত বেয়া হ'ব। তো পিছতকৈ যদি তুমি ৰিয়েলাইজ কৰা নিজৰ ডিচিশ্যনটো তুমি উভতাই ল'ব লাগে, পাব্লিক এপলজি ল'ব লাগে।
ক্ষমা খুজিব লাগে জনসাধাৰণৰ আগত যে ৰাইজ ভুল হৈ গ'ল আৰু ক্ষমা কৰিব আৰু এতিয়াহে বুজিছোঁ এক্সাম্পল এডৱাৰ্ড স্ন'ডেন USA স্ন'ডেন নামৰ মুভি এখন আছে 2016 চনত ওলাইছিলে চাবাচোন বহুত ডাঙৰ হেকাৰ এটা এইটো স্ন'ডেন এডৱাৰ্ড স্ন'ডেন USA faced a crisis of conscience while working at the NSA exposed mass surveillance practices তো CIA Central Investigating Agency আমেৰিকাৰ আমাৰ যেনেকৈ ৰ আছে ৰাইট এণ্ড এনালাইচিছ উইং ৰ ঠিক তেনেদৰে ইণ্টেলিজেঞ্চ ইনভেষ্টিগেটিং এজেঞ্চি CIA আছে তেওঁলোকে বহুতখিনি মানে এনেকুৱা ধৰণৰ ইকুইপমেণ্ট বনাই দিছে এনেকুৱা ধৰণৰ ছিষ্টেম বনাইছে যে তেওঁলোকে যিকোনো কেমেৰা আনকি মোবাইলত থকা কেমেৰা CCTV কেমেৰা লেপটপৰ কেমেৰা সেইবোৰ হেক কৰিব পাৰে আৰু তেওঁলোকে সেই তাৰ সহায়ত মাছ ছাৰ্ভেইলেঞ্চ কৰিব পাৰে আৰু সেইবোৰ কাষ্টমাৰজনে গমেই নাপায় তো স্ন'ডেনে সেই কথাটো ধৰা পেলাইছিলে যেতিয়া তেওঁ আমেৰিকাত NSAত কাম কৰি আছিলে তেওঁ মাছ ছাৰ্ভেইলেঞ্চ যিবোৰ প্ৰেক্টিছ আছে সেইবোৰ এক্সপ'জ কৰি দিছিলে বিলিভিং দ্য পাব্লিক হেড এ ৰাইট টু ন' মানুহে জনা উচিত যিটো মোবাইল ইউজ কৰি আছো সেইটো মোবাইলত তুমি গম নোপোৱাকৈ তোমাৰ ৰেকৰ্ডিং কৰি আছা তোমাৰ ৰেকৰ্ডিং চাই আছে সেইটো মানুহে জনা উচিত সেইটো ভাবি পেলাই তেওঁ কি কৰিলে মাছ ছাৰ্ভেইলেঞ্চটো প্ৰেক্টিছ কৰি যে আছিলে আমেৰিকাই সেইটো এক্সপ'জ কৰি দিছিলে ইভেন থো ইট ৱাজ এগেইনষ্ট অফিচিয়েল চিক্ৰেচি ল' কিন্তু আমেৰিকাৰ যিটো অফিচিয়েল চিক্ৰেচি ল' আমাৰতো ইয়াতো আছে ইণ্ডিয়াত অফিচিয়েল চিক্ৰেট ল' অফিচিয়েল চিক্ৰেট ল' আমাৰ 1923তে আহিছিলে ব্ৰিটিছৰ টাইমতে সেইমতে আমি কৈছিলোঁ নহয় নিউক্লিয়াৰ ক'ডটো এতিয়া সাধাৰণ মানুহক জনাব নেকি নজনায় কেনেবাকৈ সেইটো টেৰৰিষ্টৰ হাতত পৰিলে হেক কৰি পেলাই সেইটো আমাৰ নিউক্লিয়াৰটো ৱেপনকেইটা লঞ্চ কৰি দিব বেলেগৰ লগত যুদ্ধ কৰাই দিব গতিকে কিছুমান ইনফৰ্মেশ্যন আছে যিটো চিক্ৰেট থকাই ভাল কমন পাব্লিকৰ ওচৰত যাব দৰকাৰ নাই তো অফিচিয়েল চিক্ৰেট এখন আছে 1923 ৰাইট কিন্তু সেই এডৱাৰ্ড স্ন'ডেনে সেই অফিচিয়েল চিক্ৰেচি ল'বোৰৰ এগেইনষ্টত গৈ পেলাই মানুহে যে জনাটো উচিত যে তেওঁলোকৰ মাছ ছাৰ্ভেইলেঞ্চ হৈ আছে তো তেওঁ সেইটো চুজ কৰিছিলে তো অফিচিয়েল চিক্ৰেচি ল' গয়া ভাৰ্মে মই মানুহক ৰাইট টু ন' মানুহক মই জনাটো উচিত যে তেওঁলোকৰ মোবাইলত তেওঁলোকে গম নোপোৱাকৈ কেমেৰাটোৰ জৰিয়তে সিহঁতক ছাৰ্ভেইলেঞ্চ কৰি আছে ৰাইট তেনেকুৱা ধৰণৰ ক্ৰাইচিছ অফ কনচাৰ্ঞ্চ আহিছিলে কিন্তু তেওঁ কি কৰিলে পাব্লিক ইণ্টাৰেষ্টৰ কথা চালে আৰু চাই পেলাই সেইটো এক্সপ'জ কৰি দিলে তো সেইবোৰ কামে কৰিব লাগে য'ত লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্ট জড়িত হৈ থাকে কেতিয়াবা যে এনেকুৱা ধৰণৰ ক্ৰাইচিছ অফ কনচাৰ্ঞ্চ আহি যায় ইথিকেল ডাইলেমা আহি যায় আমি সেইটো কামে চুজ কৰিব লাগে য'ত লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্ট জড়িত হৈ আছে কেথৰিন গান UK ব্ৰিটিছ ইণ্টেলিজেঞ্চ অফিচাৰ হু লিকড এ US মেমো আৰ্জিং ইলিগেল স্পাইং বিফ'ৰ দ্য ইৰাক ৱাৰ তো ব্ৰিটিছৰ ইণ্টেলিজেঞ্চ অফিচাৰ আছিলে কেথৰিন গান তো তেখেতে USৰ মেমো এটা কি কৰিলে লিক কৰি দিলে য'ত USA কি কৰিছিলে ইৰাক ৱাৰৰ আগতে ইলিগেলভাৱে স্পাই কৰি আছিলে চকু দি আছিলে যি এক্টেড অন মৰেল গ্ৰাউণ্ডছ টু প্ৰিভেণ্ট এন আনজাষ্ট ৱাৰ তো আকৌ এখন ৱাৰ হৈ যাব পাৰে তো বহুত মানুহৰ ক্ষতি হৈ যাব গতিকে লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্টটো চাই পেলাই তেওঁ কি কৰিলে তেওঁ একচুৱেলি সেইটো অফিচতে কাম কৰে গতিকে তেখেতে ইণ্টেলিজেঞ্চ অফিচাৰ সেইটো লিক কৰিব নালাগে সেইখিনি অফিচিয়েল চিক্ৰেচি লিখিব লাগে কিন্তু সেই সময়ত তেওঁ ভাবিলে যে এই কথাটো অফিচিয়েল চিক্ৰেট হৈ থাকিলে ডাঙৰ ৱাৰ এখন হৈ যাব বহুত মানুহৰ ক্ষতি হ'ব প্ৰপাৰ্টিৰ ক্ষতি হ'ব লছ অফ লাইফৰ ক্ষতি হ'ব বহুত মানুহ এনেই মৰিব গতিকে এই সময়ত মই অফিচিয়েল চিক্ৰেচি ল' কথা ভাবিলে নহ'ব মই এখন ৱাৰ হোৱাটো প্ৰিভেণ্ট কৰিব লাগিব তো য'ত লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্ট জড়িত হৈ থাকে সেইটোৱে কৰিব লাগে ঠিক আছে ইথিকেল ডাইলেমা এনচাৰ সেইটোৱে যিটো কাম কৰিলে লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্ট জড়িত হৈ আছে আমি সেইটোৱে কৰিব লাগিব তো ইমানেই আছিলে আজি ক্লাছটোত আজি আমি ভইচ অফ কনচাৰ্ঞ্চ ক্ৰাইচিছ অফ কনচাৰ্ঞ্চ সেই বিষয়ে আমি ডিছকাছ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু আমি এই চিৰিজটো কণ্টিনিউ কৰি যাম আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ